প্রতিবাদ করার এটাই কারণ, আমি ভালদরে স্কুলত আহিব নোৱাৰো। স্কুলত আহোঁতে আমাৰ চেণ্ডেলত গজাল মিন্দে বা জোতা ছিঙে, বহুত আমাৰ অসুবিধা হয় স্কুলত আহোঁতে। মানে যোৱাকালি দুজন মানুহে দলঙৰ পৰা পৰি গৈছিল, মানে গজালৰ লগত চেণ্ডেলৰ লগত বাজি মানে তত পৰি গৈছিল। যি প্ৰতিবাদ কৰাৰ কাৰণ এটাই হ'ল, আমাৰ যি অৱস্থা, আমি বক সমষ্টিৰ হনতুলি এলেকাৰ আৰিকাটি গাঁৱত এখন ব্ৰিজ আছে, কাঠৰ ব্ৰিজ, যিখন ব্ৰিজৰ অৱস্থা খুবেই বেয়া। এইখন ব্ৰিজৰ মাজেৰে দৈনন্দিন 5-6খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী অহা যোৱা কৰে। এইখন ব্ৰিজত হঠাৎকৈ মাজে মাজে আমি খবৰ পাইয়েই থাকোঁ, আমি দেখিয়েই থাকোঁ যে ল'ৰা ছোৱালী দলঙৰ পৰা পিছলি পৰি যায়, চাইকেল বাইক আদি এক্সিডেণ্ট সদায় পতিত হৈ থাকে। গতিকে কোনো ধৰণৰ আমি সঁহাৰি নাপাওঁ চৰকাৰৰ ফলা। হিমন্ত মামাক আমি কৰোজোৰে প্ৰাৰ্থনা জনাই একে ক'বলৈ বিচাৰিছোঁ যে আমাক এখন ভাল দলং দিব লাগে। আমি সময়মতে স্কুলত আহিব নোৱাৰোঁ, সময়মতে আমি যেনে তেনে আহিব পাৰোঁ, কিন্তু আমাৰ লগত যিবিলাক সৰু সৰু ছোৱালী আহে, সেইবিলাক ল'ৰা ছোৱালী আহে, সেইবিলাকে আহিব নোৱাৰে। গতিকে আমি হিমন্ত মামাক কৰোজোৰে প্ৰাৰ্থনা জনাই কওঁ যে আমাক এখন ভাল দলং দিয়ক। প্ৰতিবাদ কৰাৰ এটাই কাৰণ, আমি ভালদৰে স্কুলত আহিব নোৱাৰোঁ। স্কুলত আহোঁতে আমাৰ চেণ্ডেলত গজাল মিন্দে বা জোতা ছিঙে, বহুত আমাৰ অসুবিধা হয় স্কুলত আহোঁতে। মানে যোৱাকালি দুজন মানুহে দলঙৰ পৰা পৰি গৈছিল, মানে গজালৰ লগত চেণ্ডেলৰ লগত বাজি মানে তত পৰি গৈছিল। যি প্ৰতিবাদ কৰাৰ কাৰণ এটাই হ'ল, আমাৰ যি অৱস্থা, আমি বক সমষ্টিৰ হনতুলি এলেকাৰ আৰিকাটি গাঁৱত এখন ব্ৰিজ আছে, কাঠৰ ব্ৰিজ, যিখন ব্ৰিজৰ অৱস্থা খুবেই বেয়া। এইখন ব্ৰিজৰ মাজেৰে দৈনন্দিন 5-6খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী অহা যোৱা কৰে। এইখন ব্ৰিজত হঠাৎকৈ মাজে মাজে আমি খবৰ পাইয়েই থাকোঁ, আমি দেখিয়েই থাকোঁ যে ল'ৰা ছোৱালী দলঙৰ পৰা পিছলি পৰি যায়, চাইকেল বাইক আদি এক্সিডেণ্ট সদায় পতিত হৈ থাকে। গতিকে কোনো ধৰণৰ আমি সঁহাৰি নাপাওঁ চৰকাৰৰ ফলা। হিমন্ত মামাক আমি কৰোজোৰে প্ৰাৰ্থনা জনাই একে ক'বলৈ বিচাৰিছোঁ যে আমাক এখন ভাল দলং দিব লাগে। আমি সময়মতে স্কুলত আহিব নোৱাৰোঁ, সময়মতে আমি যেনে তেনে আহিব পাৰোঁ, কিন্তু আমাৰ লগত যিবিলাক সৰু সৰু ছোৱালী আহে, সেইবিলাক ল'ৰা ছোৱালী আহে, সেইবিলাকে আহিব নোৱাৰে। গতিকে আমি হিমন্ত মামাক কৰোজোৰে প্ৰাৰ্থনা জনাই কওঁ যে আমাক এখন ভাল দলং দিয়ক।